এক বার্নি সিং টুলর জাননি এক বার্নি সিং টুলত বেলেগ বেলেগ ধৰণৰ চাইজ এক ফিনিশিঙৰ বাবে মেটেৰিয়েল তৈয়াৰ কৰা লেলাৰৰ টুকুৰাবোৰ লওক আৰু আঠা জাতীয় পদাৰ্থ লগাওক সুনিশ্চিত কৰক যে টপলাইন মেল মেচ হৈছে এজটোক আকাৰ দিবলৈ বেইলিং টুলৰ ব্যৱহাৰ কৰক আৰু এজটোক লাইটাৰেৰে জ্বলাওক বার্নিশিং টুলেৰে টপলাইনক মিহি কৰক স্পঞ্জৰ পিছত অকণমান লেডাৰৰ পলিচ লওক আৰু ইয়াক টপলাইনত লগাওক টপলাইনক এক মিহি আৰু চিকমিকীয়া ফিনিচ দিব